क्वेश्चन नंबर 53 चाहक ASIGMA मैसेजिंग ऐप लॉन्च बाय डैश ऑप्शन ए DRDO ऑप्शन बी इंडियन एयरफोर्स ऑप्शन सी इंडियन नेवी ऑप्शन डी इंडियन आर्मी। भारतीय सेना सिग्मा आर्मी सिक्योर इंडिजिनियस मैसेजिंग एप्लीकेशन नामर एक महामहिक मैसेजिंग एप्लीकेशन मुकलि करिसे। ई होइसे सेनार कॉर्प्स आरु सिग्मार विषयसकलर एटा दलर द्वारा सम्पूर्णरूपे आभ्यन्तरीणभावे विकसित करा एक नतुन प्रजन्म वेब आधारित एप्लीकेशन। ई आर्मीर वाइड एरिया नेटवर्क अवान मैसेजिंग एप्लीकेशन विकल्प हिसाब से काम करिबो जी जीवा 15 बछर धरी हावत आसिल। तो साहा क्वेश्चन नंबर 54 व्हिच प्रोग्राम थीम इज लोकल फॉर ग्लोबल। ऑप्शन केटा होल ऑप्शन ए नेशनल कंज्यूमर डे ऑप्शन बी 5th सिद्धार्थ डे ऑप्शन सी 35th हुनर हाट ऑप्शन डी नेशनल गुड गवर्नेंस डे। अंकलगु परिक्रमा मंत्रालय मिनिस्ट्री ऑफ माइनॉरिटी अफेयर्स फ्लैगशिप कार्यसूची हुनर हाट सेप्टेम्बर 2000 पर लोकल फॉर ग्लोबल विषयवस्तुर हते पुनर आरंभ हय। हुनर हाट आरंभ कराइसिले 2016 वर्षत जत देखर विभिन्न প্রান্ত শিল্পী আৰু শিল্পসকলে তেওঁলোকৰ কলা আৰু শিল্পকলা প্ৰদৰ্শন কৰে। তো ইয়াৰ শুদ্ধ উত্তৰটো আছিলে অপচন চি 35 নম্বৰ হুনাৰ হাট। কোৱেশ্চন নম্বৰ 55 হুইচ ইয়াৰ ইজ কনজিউমাৰ প্ৰটেকচন এক্ট ৱাজ এনেক্টেড। অপচন কেইটা হ'ল অপচন এ 1984 অপচন বি 1992 অপচন চি 1988 অপচন ডি 1986। 1986 চনৰ 24 ডিচেম্বৰ ৰাষ্ট্ৰপতিৰ সন্মতি লাভ কৰিছিল এই উপভোক্তা সুৰক্ষা আইন। 1986 চনৰ হিচাপ সংবিধি অস্তিত্বত আছিল কিন্তু কনজিউমাৰ প্ৰটেকচন এক্ট 2019 ইয়াক সলনি কৰিছে। কনজিউমাৰ প্ৰটেকচন এক্ট 2019 ইজ এন এক্ট অফ দ্য পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়া ইট ৰিপ্লেচ এণ্ড ৰিপিল দ্য কনজিউমাৰ প্ৰটেকচন এক্ট 1986। চ' ইয়াৰ শুদ্ধ উত্তৰটো আছিলে 1986 চন 1986। 56 কুৱেশ্চন নম্বৰটো চাওঁ আহক হুইচ ফাৰ্ষ্ট ইণ্ডিয়ান টু ক্ৰাউন হিজ ইউনিভাৰ্চ টাইটেল। অপচন এ লাৰা দত্তা অপচন বি সুস্মিতা সেন অপচন চি অনুৰাজ সন্ধু অপচন ডি ঐশ্বৰ্য ৰায়। হেতুকে নিজত আছিলে কাৰণ 2021 বৰ্ষত ভাৰতৰ অনুৰাজ সন্ধুৱে মিছ ইউনিভাৰ্চ জিকিছে কিন্তু কুৱেশ্চনটো আছিলে কোনে প্ৰথম মিস ইউনিভার্স জিকিছিলে। 1994 চনত সুস্মিতা সেন ভাৰতৰ হৈ প্ৰথম মিস ইউনিভার্স খিতাপ জয় কৰিছিলে। আৰু যদি কোৱেশ্চন আহে 2021ত কোনে জিকিছিলে তেনেহ'লে আনচাৰ হ'ব অনুৰাজ কৌৰ সিন্ধু আৰু তেওঁ তৃতীয় ভাৰতীয় হয় সুস্মিতা সেন আৰু লৰা দত্তৰ পিছত। নেক্সট কুৱেশ্যনটো চাওঁ আহক কুৱেশ্যন নম্বৰ 57 মাউণ্টেইন চেমাৰো ভলকানো ইজ লোকেটেড এট হুইচ কান্ট্ৰি। অপচন এ নিউজিলেণ্ড অপচন বি ইটালী অপচন চি হাৱানা অপচন ডি ইণ্ডোনেছিয়া। মাউণ্ট চেমাৰো ইণ্ডোনেছিয়াৰ পূব জাৱাত এটা সক্ৰিয় অগ্নিগিৰি। চ' ইয়াৰ উত্তৰটো হ'ল ইণ্ডোনেছিয়া। আৰু ইয়াতে এটা ইম্পৰ্টেণ্ট টপিকটো আপোনালোকে মনত ৰাখিব ভাৰতৰ একমাত্ৰ সক্ৰিয় অগ্নিগিৰি হৈছে আন্দামান নিকোবৰৰ আইলেণ্ডৰ তাৰ নাম দ্য বেৰেন আইলেণ্ড ভলকেনো। কুৱেশ্যন নম্বৰ 58 চাওক নেশ্যনেল চেণ্টাৰ ফৰ বায়লজিকেল চায়েন্স NCBS ইজ লোকেটেড এট ডেছ। অপচন এ হায়দৰাবাদ অপচন বি কলকাতা অপচন চি বেংগালুৰু অপচন ডি নিউ দিল্লী। কৰ্ণাটকৰ বেংগালুৰুত ৰাষ্ট্ৰীয় জৈৱ বিজ্ঞান কেন্দ্ৰ হৈছে জৈৱিক গৱেষণাত বিশেষজ্ঞ এক গৱেষণা কেন্দ্ৰ। ই ভাৰত চৰকাৰৰ পাৰম্পৰিক শক্তি বিভাগৰ অধীনৰ টাটা ইনষ্টিটিউট অফ ফাণ্ডামেণ্টেল ৰিচাৰ্চ গৱেষণা প্ৰতিষ্ঠানৰ এটা অংশ। চ' ইয়াৰ শুদ্ধ উত্তৰটো আছিলে বেংগালুৰু। নেশ্যনেল চেণ্টাৰ ফৰ বায়লজিকেল চায়েন্স অৱস্থিত আছে বেংগালুৰুত। কুৱেশ্যন নম্বৰ 59 চাওঁ আহক হুইচ ষ্টেট লঞ্চ দ্য নিপুন ভাৰত মিছন। অপচন এ নাগালেণ্ড অপচন বি আছাম অপচন চি মিজোৰাম অপচন ডি মণিপুৰ। শিক্ষা মন্ত্ৰালয়ে 2026-27 চনৰ ভিতৰত দেশৰ প্ৰতিটো শিশুৱে গ্ৰেড থ্ৰীৰ শেষলৈ আধাৰশিলা সাক্ষৰতা আৰু সংখ্যা প্ৰাপ্ত কৰাটো নিশ্চিত কৰাৰ বাবে বুজাবুজি আৰু সংখ্যাৰ সৈতে পঢ়াত দক্ষতাৰ বাবে এক ৰাষ্ট্ৰীয় প্ৰচেষ্টা আৰম্ভ কৰিছে। কুৱেশ্যনটোৰ এনচাৰটো আছিলে কোন ষ্টেটে লঞ্চ কৰিছিলে সেইটো হ'ব নাগালেণ্ড। কুৱেশ্যন নম্বৰ 60 চাওঁ আহক ইণ্ডিয়া অবজাৰ্ভিং নেশ্যনেল মিল্ক ডে চিন্স ডেচ 1984 অপচন বি 2004 অপচন চি 2014 অপচন ডি 2010। ইয়াৰ শুদ্ধ উত্তৰটো আছিলে 2014। ভাৰতে 2014 চনৰ পৰা 26 নৱেম্বৰ ৰাষ্ট্ৰীয় গাখীৰ দিৱস হিচাপে পালন কৰে ডক্টৰ ভাৰ্গিছ কুৰিয়েনৰ জন্মদিন উদযাপনৰ কৰিবলৈ। ডক্টৰ ভাৰ্গিছ কুৰিয়েনক ভাৰতৰ বগা বিপ্লৱ পিতৃ বুলি জনা যায় বা তেওঁক ভাৰতৰ গাখীৰ পুৰুষ বুলিও জনা যায়। কুৱেশ্চন নম্বৰ 61 হ'ল হুইচ ষ্টেট গভৰ্ণমেণ্ট চেলিব্ৰেটিং দ্য কানাকা দাসা জয়ন্তী। অপচন এ অন্ধ্ৰপ্ৰদেশ অপচন বি মহাৰাষ্ট্ৰ অপচন চি ৱেষ্ট বেংগল অপচন ডি কৰ্ণাটকা। ইয়াৰ উত্তৰটো আছিলে অপচন ডি কৰ্ণাটকা। কনক দাস এগৰাকী হৰিদাস আছিল কৰ্ণাটিক সংগীতৰ প্ৰখ্যাত ৰচিতা কবি দাৰ্শনিক আৰু সংগীতজ্ঞ। তেওঁ কৰ্ণাটিক সংগীতৰ বাবে কানাড়া ভাষাৰ ৰচনা কীৰ্তন আৰু ভোগা ভোগাৰ বাবে জনাজাত। কনক দাস জয়ন্তী তেওঁলোকৰ মহান কবি সাধু দাৰ্শনিক সুৰকাৰ আৰু সংগীতজ্ঞৰ স্মৃতিত উদযাপন কৰা হয়। কুৱেশ্যন নম্বৰ 62 হ'ল হুইচ ষ্টেট গট ইণ্ডিয়াছ ক্লিনেষ্ট ষ্টেট এৱাৰ্ড ইন স্বচ্ছ সৰ্বেক্ষণ 2021। অপচন এ মধ্যপ্ৰদেশ অপচন বি মহাৰাষ্ট্ৰ অপচন চি ছত্তীশগড় অপচন ডি তেলেংগানা। চ' ইয়াৰ শুদ্ধ উত্তৰটো আছিলে অপচন চি ছত্তীশগড়। চ' বন্ধুসকল আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। চ' যদি এতিয়ালৈকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব। ধন্যবাদ।